তোর লগত যদি কেতিয়াবা কোনোবাই অন্যায় করে তার প্রত্যুত্তর তুই লগে লগে নিদিবি, উপযুক্ত সময়লৈ অপেক্ষা করিবি, তার পিছত তুই তোর প্রতিশোধ লবি। মোক বেয়া পাওক বা ভাল পাওক, এটা মই সেইবোৰ ধৰি থাকিলে নহব রামু। এই ঘরখনের প্রতি মোর যে দায়িত্ব, সেই দায়িত্ব তো মই পালন করে যাবই লাগিব। আপনার নিচিনা মানুহ মই কতো দেখা নাই বৌ। কোনোবাই ডাক্তরে পেচেন্টৰ নাম নিলিখাকৈ লেবত রিপোর্ট বনাব দিব জানো, তো মেডিকেলত কাম করো, শুনিস কেতিয়াবা এনেকুৱা কথা? এতিয়া চাও বরকটকি পৰিয়ালে কেনেকৈ কেসটো জিকে। যেতিয়ালৈকে এই ফেমিলিটোক মই মোৰ ভৰিৰ তললৈ আনিব নোৱাৰো তেতিয়ালৈকে মই শান্তি নাপাম। ঠিক আছে ঠিক আছে, তুমি সোনকালে ঘৰলৈ আহা। কি হল দেউতা, ইমান অকমান্য মানুহ থাকিব লাগে নেকি? কোৱাচোন কাৰ কথা কৈ আছে আপুনি? এই ঈশ্বৰৰ অফিচৰ কৰ্মচাৰী কেইজনৰ কথা কৈছো, ইমান ইৰেছপনচিবল কেনেকৈ হ'ব পাৰে মানুহ, কোৱাচোন কি কৰিলে তেওঁলোকে? ঈশ্বৰে চহী কৰা অৰিজিনেল ডকুমেণ্টছখিনি হেৰুৱালে। কি? অঁ, তাতেই আছিল সকলো প্ৰমাণ। কিন্তু হেৰুৱালে কেনেকৈ? সেইখিনি বোলে কোনোবা ছেফ জেগাত থবলৈ যাওঁতে কোনোবাই থাপ মাৰি হাতৰ পৰা লৈ গ'ল নহয়। কিন্তু কাগজখিনি নি কৰিব কি সিহঁতে? তাক নিৰ্দোষী বুলি প্ৰমাণ কৰিবলৈ একমাত্ৰ প্ৰমাণ আছিল সেই ফাইলটো। এই কামটো কোনো সাধাৰণ মানুহে কৰা নাই দেউতা, এই কামটো নিশ্চয় তাক কোনোবাই বিপদ ঘটা বুলি কৰিছে। কিন্তু কোনে কৰিব এই কামটো? তাৰ কোনোবা শত্ৰুৱে। তাৰ নিচিনা সহজৰ ল'ৰা এটাৰ কোন শত্ৰু থাকিব পাৰে কোৱাচোন? কি জানি শত্ৰু আপোনালোকৰ চকুৰ সন্মুখত আছে আৰু আপোনালোকে চিনি পাব বিচৰা নাই। তুমি কাৰ কথা কৈছা? নন্দিনী ভৰদ্বাজ। আপুনি ভাগি নপৰিব দেউতা, এইখিনি সময়ত আপুনিয়ে মোৰ আৰু জিৰ্মীৰ কাৰণে সাহস। আপুনি ভাগি পৰিলে আমি পৰিস্থিতিৰ লগত কেনেকৈ যুঁজিম? মই অভিনয় কৰিব নোৱাৰা হৈ পৰিছোঁ, তুমি তাইক সঁচা কথাটো কৈ দিয়া বোপা। সঁচা কথাবোৰ কৈ দিলে তেওঁ আৰু বেছি ভাগি পৰিব আৰু তেতিয়া আমি তেওঁৰ ট্ৰিটমেণ্ট কৰিব নোৱাৰা হৈ যাম। আচলতে চিকিৎসাৰ ক্ষেত্ৰত ৰোগীৰ মানসিক পৰিস্থিতিয়ে বহুতখিনি প্ৰভাৱ পেলায়। তেওঁ যদি নিজকে পজিটিভ কৰি ৰাখিব পাৰে তেতিয়াহ'লে বেমাৰে তেওঁক সহজতে অনিষ্ট কৰিব নোৱাৰে। আমি যিমান পাৰোঁ তেওঁক সুখী কৰি ৰাখিব লাগিব। তাই বাৰু ভাল হ'বনে বোপা? মই যিমান পাৰোঁ চেষ্টা কৰি আছোঁ, তাইৰ মেডিচিনবোৰ এতিয়া অলপ কামত দিয়া যেন লাগিছে, কিন্তু সোনকালে তেওঁৰ মেজৰ অপাৰেশ্যন হ'বই লাগিব, তাৰপিছতহে সকলো ক'ব পৰা যাব। আমি ন অপাৰেশ্যনটো সোনকালে কিয় কৰি নেপেলাওঁ? তাইৰ লিভাৰ ট্ৰান্সপ্লেণ্ট কৰাব লাগিব। মানে? কোনোবাই লিভাৰ দান কৰিব লাগিব। কোনো প্ৰমাণ নোহোৱাকৈ তুমি কেনেকৈ ক'ব পাৰিলে এইটো কথা? আজিকালি হঠাতে মানুহক চিনি পোৱাটো টান দেউতা, তাতে এজনী অচিনাকি ছোৱালীক আপোনালোকে ইমান বিশ্বাসত লোৱাটো মই উচিত বুলি ভবা নাই। কিন্তু তাইটো অচিনাকি নহয়। তাইৰ লগত ঘনিষ্ঠতা বঢ়োৱাৰ আগত আপোনালোকে এবাৰ হ'লেও ঋষভক সুধি চাইছিল নে? মায়ে কথা পাতিছিলে এইবোৰ লৈ? বেছিকৈ একো পতা নাই দেউতা, মই কালি তালৈ ফোন কৰিছিলোঁ। সি কোৱা মতে তাই বোলে এজনী খুব খঙাল স্বভাৱৰ ছোৱালী, প্ৰতিটো কথাতে সিহঁতৰ ওপৰত কিবা না কিবা এটা খুঁত উলিয়াই থাকে। তাই ইয়াত আহি আপোনালোকৰ লগত চিনাকি হোৱা কথাটোত সি আচৰিত হৈছে, কাৰণ তাই পৰাপক্ষত কাৰো লগত বোলে মাত বুলিয়েই নকৰে। আৰু তেনেস্থলত আপোনালোকক ইমান আপোন কৰি লোৱাৰ আঁৰত কিবা ৰহস্য থাকিব নোৱাৰেনে? মই আজিয়ে এই বিষয়ে মাৰ লগত কথা পাতিম। আচলতে মায়ে জোকতকৈ তাইক বেছি আপোন কৰি লৈছে। মা ক'ত আছে এতিয়া? ফাইলটো চোৰ হোৱাৰ কাৰণে থানালৈ গৈছে খবৰ কৰিবলৈ। আপুনি মাক এইবোৰ কামত কিয় ওলাই যাবলৈ দিয়ে দেউতা? আপুনিতো জানেই মাৰ গা হঠাতে বেয়া হৈ যায়, যদি আগৰ নিচিনাকৈ আকৌ। মাৰ কথাটোতো তুমি জানাই, মই হাজাৰ বাধা দিলেও মোৰ কথা নামানে, যিটো নিজে শুদ্ধ বুলি ভাবে সেইটোৱে কৰিব। ঠিক আছে, আপুনি মা অহাৰ পিছত তেওঁক আৰু একো নক'ব। মই আজি আপোনাক কথা দিলোঁ দেউতা, মই জীয়াই থকালৈকে ঋষভক কোনেও দোষী প্ৰমাণিত কৰিব নোৱাৰে, সেই ফাইলখন উলিওৱাৰ দায়িত্বটো মোৰ। বৌলেহে চিন্তা লাগিছে। কাহে?
সেই মেডামজনী কিমান সাংঘাতিকত্ব দেখা নাই জানো। সৰুদাক কেনেকৈ ফচাই দিলে, এতিয়া যদি বৌৰ কিবা বিপদ ঘটায়। আরে জিসকে সাথ কোই নহীঁ হোতা হ্যায় উসকে সাথ ভগবান হোতা হ্যায়। হে সব সময়তে তোর খালি ফটো আমি আর ন। আরে মই সচ বাত কইছো তো, ফজিনে মালিকক যে রকম বাসন দিছে আপনি চাই থাকক, ভগবান ফজিক সহায় করবহি। বৌ বাহির লগলে তো কিন্তু বৌর লগত এনিটাইম লাগিয়ে থাকি। আরে কাহে ন থাকি, আমার যাইসান ভক্ত হনুমান থাকোতে ফজি সীতা মাইয়া কা কোনো টেনশন নাই খেবা। উস্তাদি তো নগল আর তোর ন, কসন কইতা বৌ কত আছে নজানো না হয়। এফালে আকো ভক্ত হনুমান উলায়। আরে কত মে আছনো ভজি, বৌর ভনিয়েকর গা বেয়া খবর লবলে গৈছে। অ মই ভি যাও নেকি পিছে পিছে, কোনো দরকার নাই, তই তালে গলে ঘরের কামবোর কোনে করিব। আরে শুনে না, মই মানে আপনাক এগো রিকুয়েস্ট করো হ্যাঁ। রিকুয়েস্ট হ্যাঁ নিবেদন করো, আপনি মানে মুকে এই করবাত মে জুয়া সব উরত মে মাঝে মাঝে থরা সব বাধা দেখিনে থাকিবছন। কিয় তোতি মানে বিয়া নপাতিলে ভি, এ মানে খাইনি খাইনি ফিলটা আইটাকে মানে মারকে কি কলি কি কলি তয়। এনি টাইম খালি বিয়া বিয়া, কোনো মানে হন মই তো টিকনি সিহি পালাম কই দিলু। জোঁৱাই, কালি যে তুমি কথা এটা কৈছিলা, মই তোমাক কিবা এটা সহায় কৰিব পাৰোঁ নেকি? মই জানিছিলোঁ আপুনি সেইটো কথা ক'ব বুলি। আচলতে কথাবোৰ আমি ভবাৰ দৰে ইমান সহজ নহয়। লিভাৰ ট্ৰান্সপ্লেণ্টৰ কাৰণে সকলোখিনি মিলিব লাগিব, সেইকাৰণে আমি কোনোবাই ইচ্ছা কৰিলেও তেওঁক ডনাৰ বনাব নোৱাৰোঁ। আপোনাৰ লগত জিৰ্মীৰ ব্লাড লগতে বাকী পেৰামিটাৰ্ছবোৰ মিলিব লাগিব, গতিকে কথাটো এতিয়াই ক'ব পৰা নাযাব। তেনেহ'লে আমি যদি তেনেকুৱা মানুহ কোনো নাপাওঁ তেতিয়া? আপুনি কথাবোৰ ইমান নিগেটিভলি নল'ব, ভগৱানৰ ওপৰত বিশ্বাস ৰাখক, সকলো ঠিক হৈ যাব। ছোৱালীজনী অবিহনে মই জীয়াই নাথাকিম চাগে, মোৰ ছোৱালী দুজনীৰ জীৱন দুখতে পাৰ হ'ল, ইয়াৰ বাবে দুখী আচলতে মইহে। আপুনি তেনেকৈ কিয় কৈছে? মানুহৰ জীৱনলৈ বেমাৰ কেতিয়াও আগতীয়াকৈ কৈ নাহে, সেইকাৰণে মানুহে সকলো পৰিস্থিতিৰ লগত যুঁজিব পৰাকৈ নিজকে সাজু কৰি ৰাখিব লাগে। আৰু এনেকুৱা সমস্যাবোৰৰ লগত যুঁজাৰ আগতেই যদি আমি হাৰি যাওঁ তেতিয়া যেন আমি সফল হ'ব পাৰিম। দেউতা আপুনি মোৰ ওপৰত বিশ্বাস ৰাখক, মই নিশ্চয় কিবা এটা ৰাস্তা বিচাৰি উলিয়াম। মোৰ ছোৱালীজনীক যেনেতেনে বচোৱা বোপা, বচোৱা। কি হয়েছে বাবা? জিমির কিবা অসুখ হয়েছে নেকি? কেছটোৰ সকলোখিনি প্ৰমাণ আপোনাৰ ফালে আছে, গতিকে চিন্তাৰ কোনো কাৰণ নাই। চিন্তাৰতো কোনো কাৰণেই নাই। মুঠৰ ওপৰত আপুনি ঋষভ বৰকটকীৰ ওপৰত এনেকুৱা ধাৰা লগাওক যাতে তেওঁ ওলাই আহিব পৰা সকলো ৰাস্তা বন্ধ হৈ যায়। চিন্তা নকৰিব মেম, আজিলৈকে কোনো কেছত হাৰাৰ মোৰ ৰেকৰ্ড নাই, আপুনি যেনেকৈ বিচাৰিছে তেনেকেই হ'ব। আচ্ছা, কেছৰ ডেট কেতিয়া? 10 তাৰিখ, আৰু সেইদিনা তেওঁ কোৰ্টত হাজিৰ হ'ব লাগিব। আৰু যদি তেওঁ উপস্থিত হ'ব নোৱাৰে? তেতিয়া কেছটো আমাৰ হাতত গুচি আহিব, জিকাৰ চান্স বহুতখিনি বাঢ়ি যাব। তাৰপিছত চাগে আৰু এটা ডেট দিব, আৰু তেওঁ যদি সেইদিনাও উপস্থিত নাথাকে তেতিয়াহ'লে শাস্তি পোৱাটো নিশ্চিত। ঠিক আছে, কিন্তু ঋষভে যাতে এই ডেটটোৰ বিষয়ে একোৱে গম নাপায়, আপুনি তেওঁ কোৰ্টত হাজিৰ হ'ব নোৱাৰাকৈ কিবা ব্যৱস্থা কৰক। ঠিক আছে মেম, মই বুজি পাই গ'লোঁ। থেংক ইউ। এইখিনি সময়ত আমি ধৈৰ্যৰে আগবাঢ়িব লাগিব, আমি এনেকৈ হতাশ হৈ পৰিলে জিৰ্মীয়ে নিজকে চম্ভালিব নোৱাৰিব। মই বুজি পাইছোঁ, তাইক সুস্থ কৰিবলৈ কি কৰিব লাগে সেয়া মই সকলো কৰিম, মোৰ ফালৰ পৰা সকলো সহায় কৰিম মই আপোনাক। এতিয়া শেষ ভৰসা আইনা মোৰ ওপৰত, তেওঁ যদি মোৰ ছোৱালীজনীৰ জীৱনটো নবচায় মই নিজকে শেষ কৰি পেলাম। তই এইবোৰ কথা নক'বিচোন বাবা, এতিয়া সকলোবোৰ শেষ হৈ যোৱা নাই নহয়।
তাইৰ অসুখটো একেবাৰে ভাল নহব বুলি কোৱা নাই নহয় তেওঁ। চিকিৎসা কৰিলে সকলো ৰোগৰে সমাধান আছে। আমি কথাখিনি ভালদৰে চিন্তা কৰি তাইক সুস্থ কৰাৰ ব্যৱস্থা কৰিব লাগে। কালি তাইক অলপমান টানকৈ ক'বলগীয়া হ'ল। আপুনি পাৰে যদি তাইক অলপ বুজাবচোন। আচলতে তাইৰ মনত কষ্ট দিয়া মোৰ অলপো ইচ্ছা নাছিল, কিন্তু তাই মোক কথাবোৰ এনেকৈ সুধিলে যে মই বুজি পাইছোঁ আপুনি তাইক জোখতকৈ বহুত বেছি ভাল পায় আৰু সেইকাৰণে হয়তো আপুনি তাইক হেৰুৱাব নোখোজে। সেইবাবেহে চাগে আপুনি তাইক টানকৈ ক'ব লগা হ'ল আৰু আপোনালোকৰ সম্পৰ্কটোত মই থকালৈকে একো বিপদ আহিব নোৱাৰে। এতিয়া তই সাহস দিলেহে চাগে আমি নিজকে চম্ভালিব পাৰিম। তই তই এবাৰ তাইক বুজাচোন, মোৰ তাৰ ওচৰলৈ যাবলৈ সাহসে হোৱা নাই। ক'ত আছে তাই? ইমানকৈ কান্দি থাকিবলৈ কি হ'ল? তই বেছিকৈ ভাবি আছ, তোৰ একো হোৱা নাই নহয়। মোক তহঁতে নক'লেও মই বুজি পাওঁ, মোক এতিয়াও তই সৰু ছোৱালী বুলিয়ে ভাবি আছ নি? তই যিমানে ডাঙৰ নহওক কিয়, তই এতিয়াও মোৰ বাবে সেই সৰু জিৰ্মিজনীয়ে হৈ আছ আৰু থাকিবি। তই এতিয়া যিবোৰ ভাবি আছ মই তাৰ বিষয়ে একো নকওঁ, কিন্তু এটা কথা মনত ৰাখিবি, তোৰ এই বায়েৰজনী থকালৈকে তোৰ একো হ'বলৈ নিদিয়ে। সঁচাকৈ যদি মোৰ ডাঙৰ কিবা অসুখ হৈছে তেনেহ'লে মোক তেওঁ কৈ নিদিয়ে কিয়? অন্ততঃ মই চটফটাই থকাতকৈ শান্তিক মৰিবতো পাৰিম। মাৰ লাগে তোক, তই এইবোৰ কথা ভাবিবলৈ ক'ত সাহস পালি? পৃথিৱীত কিবা মানুহৰ অসুখ নোহোৱাকৈ থাকে নেকি? আৰু মানুহৰ অসুখ থাকে মানে চিকিৎসাও থাকে তাৰ, নহ'লে ডাক্তৰবোৰে ইমান পঢ়া শুনা কৰি ইমানবোৰ ডিগ্ৰী কিয় লৈ আছে? আজি থাকিবিনে তই মোৰ ইয়াত? অঁ বল, আমি দুইজনীয়ে পাকঘৰত কথা পাতি কাম কৰোঁগৈ। বল। আপুনি ইমান ডাঙৰ এটা কথা মোৰ পৰা কেনেকৈ লুকুৱাই ৰাখিলে? আচলতে মই কথাবোৰ কাৰোবাক জনাবলৈ সাহস গোটাব পৰা নাছিলোঁ। তথাপিও আপোনাৰ মই ইমান আপোন আছিলোঁ, আপোনাৰ জীৱনৰ ইমান ডাঙৰ কথা এটা জানিবলৈ মোৰ কি অধিকাৰ নাছিল? তোমাৰ নিজৰে ইমান সমস্যা, আৰু কিমান সমস্যা জাপি দিম মই তোমাক। আচলতে তেজৰ সম্পৰ্ক নাই বাবে আপুনি মোক কথাবোৰ নক'লে। নিজৰ ভাই ককাই হোৱাহেঁতেন নিশ্চয় আপুনি জিৰ্মিৰ কথাবোৰ ক'লেহেঁতেন। ভুল বুজি নাথাকিবা তুমি, তোমাক নজনাৰ কোনো বেলেগ ইণ্টেনশ্যন নাছিল মোৰ। মই আপোনাৰ লেবৰেটৰীলৈ ফোন কৰিছিলোঁ, মই কিবা ৰিপৰ্ট এটা বিচাৰি, তেতিয়াহে গম পালোঁ আচল সঁচা কথাটো। ইমান ডাঙৰ ইছ্যু এটা আপুনি নিজে হেণ্ডেল কৰি আছে। সমস্যা যিয়ে নহওক সমাধান ময়ে কৰিব লাগিব। পাৰিলে আপুনি জিৰ্মিক লৈ এবাৰ বাহিৰৰ পৰা দেখাই আহক। এইটো বেমাৰত বাহিৰত দেখাবলগীয়া সকলো চিকিৎসা আমাৰ ইয়াতে আছে, তথাপিও যদি কিবা অল্টাৰনেট অপশ্যন পাওঁ তেতিয়াহ'লে মই নিশ্চয় চেষ্টা কৰিম। আপুনি ইমান হতাশ নহ'ব, মই আজি আপোনাক প্ৰতিশ্ৰুতি দিছোঁ, যেনেকৈ নহওক কিয় জিৰ্মিক আপোনাৰ পৰা কেতিয়াও হেৰাই যাবলৈ নিদিওঁ। মই মোৰ প্ৰতিশ্ৰুতি কেতিয়াও বিফল হ'বলৈ দিয়া নাই আৰু ভৱিষ্যতেও নিদিওঁ। জিৰ্মি সদায় আপোনাৰ হৈ থাকিব আৰু জীয়াই থাকিব। তুমি জিৰ্মিহঁতৰ ঘৰলৈ গৈছিলা? হয়। অনিতাৰ মুখেৰে গম পালোঁ তাই গাটো ভাল নহয় বুলি, কি হৈছেনো তাই? কি হৈছে নোকোৱা কিয় নাহৰ? তাই কিবা ডাঙৰ অসুখ হৈছে, তুষাৰে কোৱা মতে অপাৰেশ্যন কৰিব লাগিব। তেওঁ মোক এই বিষয়ে একো নজনালে কিয়? আমাৰ ঘৰৰ সমস্যাৰ কথা জানেহি, সেইবাবেহে চাগে সি আমাক চিন্তাত নেপেলাবলৈ কথাবোৰ নক'লে। মই কালি বাবাক ফোন কৰোঁতেহে কথাবোৰ গম পালোঁ। কি অপাৰেশ্যন কৰিব লাগিব কিবা কৈছে নেকি? কিবা লিভাৰ অপাৰেশ্যন কৰিব লাগিব বুলি কৈছে, মই ভালকৈ বুজি নাপালোঁ। ঠিক আছে বাৰু, মই তুষাৰক ফোন কৰি এই বিষয়ে সকলো জানি ল'ম বাৰু। আৰু শুনা, অপাৰেশ্যনৰ খা খৰচৰ বাবে তোমালোকে একো চিন্তা কৰিব নালাগে হা। তাইক মই নিজৰ জী বুলি ভাবোঁ, যেতিয়া তাইৰ অপাৰেশ্যনৰ কাৰণে কিছু খৰচা মই আগবঢ়াম, মুঠতে তাই ভাল হ'ব লাগে।
হ'ব দিয়ক দেউতা। আৰু তোমালোকৰ দেউতাৰকো চিন্তা কৰিবলৈ মানা কৰিবা হা। আমি আছোঁ নহয় সকলোবোৰ, আমি সকলোৱে প্ৰাৰ্থনা কৰিলে তাই সোনকালেই ভাল হ'ব। যোৱা, মনটো বেয়া কৰি নাথাকিবা, ভিতৰলৈ যোৱা। কিন্তু আপুনি ভালদৰে ভাবি চিন্তি নোলোৱাকৈ তেনেকুৱা এটা প্ৰতিশ্ৰুতি কিয় দিলে? আচলতে মই মানুহক সহায় কৰিবলৈ হ'লে নিজৰ সমস্যাৰ কথা কেতিয়াও চিন্তা নকৰোঁ। তথাপিও আপুনি ডনেট কৰা মানুহ এজনোতো পাব লাগিব। সঁচা অন্তৰে বিচাৰিলে ভগৱানকো পোৱা যায়, প্ৰয়োজন হ'লে মই ডনেট কৰিম। কিন্তু আপুনি মানুহৰ সম্পূৰ্ণ অংশ ডনেট কৰিব নালাগে নহয়, এটা পৰ্চনহে ডনেট কৰিব লাগে। আৰু মানৱ দেহৰ লিভাৰ এনেকুৱা এটা অংগ যি নেকি নিজে নিজে ৰিপেয়াৰ হয়। আপোনাৰ কথাবোৰ ভাবিলে আচৰিত লাগে। কিয়? নাই, একো নাই। কোন ল'ৰা? যিটো ল'ৰাই বিমান নামৰ মানুহজনৰ পৰা ফাইলটো থাপ মাৰি লৈ গৈছিলে। হয় নেকি? হাঙালি অৰ সেই লেকাটোৱে কি কৈছে জানে? কি কৈছে? সেই ফাইলটো বোলে কোনোবা এজনী ছোৱালীক দিছিলে। ছোৱালী? সেই লাইকিটো কোন আছে জানেনে? কোন? আপোনাক যিমানখিনি কোৱা হৈছে আপুনি সিমানখিনিয়ে কৰক, প্ৰয়োজনতকৈ বেছি জঁপিয়াবলৈ দৰকাৰ নাই। ছৰী মেম।